Guys, boy, kya 6 to 7 kilometers man. I hello Namrup town apa. Itya mohi Jaipur T state paisu. Hai, yada Jaipur asse. Jaipur T state paisu. Ya sab saapara bagan sab. Aur filo asse dui filo saapara bagan. Aro side side gauss asse. Rastero bohot hai dunia. Aur thanda bata ra mari asse ki bohya lei se yada hai. I am going to the side of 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 the Digboi go there with a sock for keep on Bandor Bandor family. I would Bandor as you do. I tend to be told us the high. Mohammed, Pavisuki, Duliazan, Hoepele, Digboi Zam, Kindo. So, composite to a study sort of both sort of. এটো নামৰুপা অলমোষ্ট 40 কিলোমিটাৰ মান হয় তো মই এটো ৰুটে ললো তাহতে গৈছৰ লাহে লাহে এটো পৰিবেশটো বহুত ধুনীয়া ৰাস্তাৰ সবফালে গছ পুৰা ঠাণ্ডা আছে একদম বঢ়িয়া লাগিছে আহি
এতিয়া ডিগবৈলে এতিয়া 20 কিলোমিটাৰ আছে, এতিয়া 10টা বাজিছে। মই নামৰূপ ওলোৱা 1.5 ঘণ্টামান হ'ল। এতিয়া মই দিহিং পাতকে মাজেদি গৈ আছোঁ। ইয়াত ৰখাৰ কোনো প্ৰশ্নই নাছিল, কাৰণ দিহিং পাতকে কি হয় জানে, এখন ইয়াত জীৱ জন্তু বহুত থাকে। ত' ভগৱানৰ নাম লৈ গৈ আছোঁ। সেইকাৰণে ইয়াত মই নৰখোঁ, মই ডাইৰেক্ট লাহে লাহে হ'লেও গৈ থাকিম, ইয়াত নৰখোঁ। ৱেডাৰটো বহুতেই বঢ়িয়া হৈ আছে, চবফালে গছ গছনি। দিহিংপাতকে এদিন ফুৰিব আহিব লাগিব, মানে ভিতৰত কি কি আছে চাব আহিব লাগিব। ৰাস্তা অলপ চলপ বেয়া আছে, কিন্তু মেনেজ কৰিব পাৰিছে। তাৰপৰাকে দেখিব গৈছে যে কোনো এজনো মানুহ ৰাস্তা চাইডে ৰখা নাই, কোনোবা গৈ আছে। আৰু যদি কোনোবা ৰখে তেনেকৈ গম পাব যে ফৰেষ্টৰ মানুহ বা লোকেল মানুহ, ইয়াত বেলেগৰ মানুহ ইয়াত কেতিয়াও নৰয়। যদি কোনোবা আহি ৰখে তেতিয়া ইয়াতে ডাঙৰ মুখ খান্দি হয় ইয়াত ৰখা আৰু সেইবিলাক ফটোবিলাক সেইটো নকৰিব একদম নালাগে। অন দা ৱে গৈ থাকোঁতে ফটো উঠক তেনেকুৱা কৰক, কিন্তু ইয়াত ৰখি ফটো উঠিব নালাগে। গাইজ মই গান শুনি আছিলোঁ ইউটিউবত, তাৰপিছত মানে নচলা হৈ গ'ল, পজ হৈ গ'ল। চাইছোঁ ফোনত কি হ'ল, নচলা হৈ গ'ল। চাইছোঁ নেটৱৰ্কেই নাই, জিঅ'টো নাই, এয়াৰটেলতো নাই, একেবাৰেই নাই, মানে পুৰা খালী, মানে একেবাৰে নেটৱৰ্ক নাই। অলপ আগলৈকে আছিলে বাৰু, এইখিনিত নাই একেবাৰে। চাগে 10 মিনিটমান লাগিব, 11:30 পাই যাম চাগে। এতিয়া 2টা ৰাস্তা আছে, এতিয়া কোনফালে যাব লাগে মই মেপতে চাব লাগিব, মানে মই লোকেশ্যনটো লৈ লৈছিলোঁ য'লৈ যাম মই। মই এতিয়া ৰাইট চাইডে যাব লাগিব, লেফ্ট চাইডে চিধা গ'লে হয়তো চাগে হাইৱে'ত উঠিব পাৰি, গতিকে মই চিধা যাম। কেইটা পাৰিম ৰাইট চাইডে, যিটো বেংগাৰাই ৰাস্তা বুলি কৈছে, PWD বেংগাৰাই ৰাস্তা।
সারপ্রাইজ মই এতিয়া য'ত থাকিম জেগাখিনিৰ নাম হ'ল মুলিয়াবাৰী ৰোড ইয়াৰ পৰা আৰু 1.8 কিলোমিটাৰমান আছে মেপ চাই চাই গৈ আছোঁ একো তেনেকুৱা প্ৰব্লেম হোৱা নাই প্ৰব্লেম হ'লে একো প্ৰব্লেম নাই মানে যদি কিবা দিগদাৰ পাম চিনাকি মানুহ আছে মেপ চাই চাই ধুনীয়াকৈ গৈ আছোঁ আৰু কাৰণ ইয়াত এইখিনি অকণ পাহাৰীয়া ৰাস্তা নিচিনা বেয়া বহুত ধুনীয়া মানে জেগাখিনি ফুটপাথবিলাক একদম ৰং চং কৰা হৈ আছে গাইজ মই কেইটাত এয়া 11:30 মই ডিগবৈ পালোহি ইয়াতে এতিয়া আজি ষ্টে কৰিম ইয়াতে কিমান লাগিলে 46 কিলোমিটাৰ কিমান 46+ 8:30 ওলাইছিলোঁ 9:30 10:30 11:30 তিনি ঘণ্টাত মই ডিগবৈ পাই গ'লোহি নামৰূপৰ পৰা ডিগবৈ 46 কিলোমিটাৰ 3 ঘণ্টা লাগিলে অঁ এইটো গৈ বহুতে বঢ়িয়া লাগিলে জংঘলৰ মাজেদি পূৰা ভয়ো লাগিছিলে কাৰণ টিং পাটকা হৈ আহিছিল তাত জীৱ জন্তু ওলাব পাৰে বুলি চ' ভয়ে লাগিলে ভিডিঅ' ৰাইডটো কৰি আৰু নেক্সট ৰাইড ইয়াৰ পৰা আগলৈ নাযাওঁ ডিগবৈৰ পৰা আকৌ নামৰূপ যাম মানে সেইটো বেক হ'ম আৰু এতিয়া ঘৰলৈ নেক্সট ব্লগত লগ পাম নেক্সট ব্লগ হ'ব ডিগবৈৰ পৰা নামৰূপ হ'ব চ' বাই বাই নেক্সট ব্লগত লগ পাম